সকলোকে নমস্কাৰ আৰু আজিৰ এই ভিডিঅ'টো গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আৰু এয়া মই বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিতে আছোঁ। আমাৰ ৰাতি হৈ গ'ল, আমি দিনৰ 12 মান বজাত আহিছিলোঁ আৰু এতিয়া ৰাতি হৈ গ'ল। আৰু আজিৰ এই বিশেষ ভিডিঅ'টোত আমি আনবক্সিং কৰিম, অৰ্থাৎ যিখন অৰিজিনেল চাৰ্টিফিকেট, অৰিজিনেল পাছ চাৰ্টিফিকেট, BA পাছ কৰা, BSc পাছ কৰা, BCom পাছ কৰা যিখন অৰিজিনেল পাছিং চাৰ্টিফিকেট, তাৰ আমি আজি আনবক্সিং কৰিম, অৰ্থাৎ ৰিভিউ। আৰু মোৰ লগত এয়া উপস্থিত আছে শাকিল আহমেদ। শাকিল আহমেদক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। নমস্কাৰ জনাইছোঁ। আৰু শাকিল আহমেদৰ এটা ইউটিউব চেনেল আছে, ইনফৰ্মেশ্যন ভিডিঅ' বনায়, মানে ইনফৰ্মেশ্যনবিলাক আপোনালোকক দিয়ে শাকিল আহমেদ অসম বুলি। এনি মিক্সাৰ ইনফৰ্মেশ্যন আৰু সকলোবিলাক ইনফৰ্মেশ্যন দিয়ে। আৰু ডিছক্ৰিপশ্যনত শাকিলৰ চেনেলৰ লিংকটো দিয়া আছে, মানে ভিডিঅ'ৰ লিংকটো দিয়া আছে, ঠিক আছে। গতিকে এতিয়া আমি আহোঁ মেইন মুদ্দালৈকে, যে আমি অৰিজিনেল পাছিং চাৰ্টিফিকেটখন আচলতে কেনেকুৱা হয়। ঠিক আছে, শাকিলে খুলিব। এইখন আমি এপ্লাই কৰিছিলোঁ, 4 মাহ পিছত পাইছোঁ, হয়নে? এইখনেই হ'ল অৰিজিনেল পাছিং চাৰ্টিফিকেট। এতিয়া শাকিলে দেখাব এইখন কেনেকুৱা আচলতে, এবাৰ চাওঁ আহক। চাৰ্টিফিকেট আছে সেইখন দেখাই ল'লোঁ, আকৌ এবাৰ দেখাই দিছোঁ। ইয়াত ভাইচ চেঞ্চেলাৰৰ ছিগনেচাৰ থাকিব, গোপীনাথ বৰদলৈ নগৰ, গুৱাহাটী। তাৰপিছত ইয়াতে এইটো হলমাৰ্ক বুলি কয় নে কি বুলি কয় নো, এনেকৈ থাকিব, ঠিক আছে। আৰু ইয়াতে থাকিব অৰিজিনেল বুলি লিখা থাকিব ইয়াত, এইটো, ঠিক আছে। এইখনে হ'ল অৰিজিনেল পাছিং চাৰ্টিফিকেট, ঠিক আছে, BA মেজৰ। আৰু এইখন এবাৰ এনেকৈ দেখাই দিছোঁ, ইমানমান ডাঙৰ হয়, গতিকে এইখনে হয়। আৰু এইখন আমি দামী লেমুলেশ্যন কৰি লৈছোঁ, এটা কম দামী লেমুলেশ্যন পায় আৰু এইটো আমি দামী কৰি লৈছোঁ, যিটোৰ দাম হ'ল 40 টকা, ঠিক আছে। এতিয়া এইখন কেনেকৈ পালোঁ আমি, এইখন আনিব যাওঁতে আমি কি লৈ গৈছিলোঁ লগত, অলপ বৰ্ণনা কৰি দিবা। নমস্কাৰ। আপোনালোকে যেতিয়া ইয়াৰ বাবে এপ্লাই কৰিব অনলাইন যোগে, তাৰপিছৰ পৰা আপোনালোকে এটা মেছেজ যাব বা আপোনালোকে ষ্টেটাছত গম পাব যেতিয়া আপোনাৰখন হৈ গ'ল, ৰেডি ফৰ কালেকশ্যন, অলৰেডি ভিডিঅ'ত কৈছোঁ। তেতিয়া আপোনালোকে যিখন এপ্লাই কৰিছিল তাৰে ৰিচিপ্টখন, দুখন আছে পে'মেণ্ট ৰিচিপ্ট, তাৰে পে'মেণ্ট ৰিচিপ্টখন নহয় জানো, হয়, সেইখন আনি নিৰাপত্তা বিভাগত, বিশ্ববিদ্যালয়ৰ নিৰাপত্তা বিভাগ য'ত আছে তাত এইসমূহ পোৱা থাকে, তেখেতসকলক সেইখন জমা দি তেতিয়া তেওঁলোকে এইখন বিচাৰি উলিয়াই আপোনালোকৰ হাতত অৰ্পণ কৰি দিব। পে'মেণ্ট ৰিচিপ্টৰ কি জেৰক্স কপিটো লৈ যাব লাগিব, মানে পে'মেণ্ট এখন পে'মেণ্ট ৰিচিপ্ট, নৰ্মেল পে'মেণ্ট ৰিচিপ্ট এখন আছে, যিখন আহে পে'মেণ্ট ৰিচিপ্ট লাষ্টত আহে এখন, সেইখন আপোনালোকে পাব তাতে, অনলাইনতে বা মোবাইলতে পাব। সেইখন লৈ যায় তাত জমা দিলে আপোনালোকক সেইখন উলিয়াই দিব। আৰু এইটো ক'ত, চাৰ্টিফিকেট ব্ৰাঞ্চত লৈছা নে নিৰাপত্তা বিভাগ? নহয়, নিৰাপত্তা বিভাগত এইটো সুকীয়াকৈ ৰখা হয়, চাৰ্টিফিকেট ব্ৰাঞ্চত জমাই লয়, এই ফৰ্মবিলাক জমা লয় আৰু তাৰপিছত এইটো নিৰাপত্তা বিভাগত তাত জমা থোৱা থাকে। আপোনালোকে গৈ তাত পে'মেণ্ট ৰিচিপ্টটো জমা দি আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। ঠিক আছে, ধন্যবাদ জনাইছোঁ শাকিল এইখিনি সময় দিয়াৰ বাবে মোৰ ইউটিউব চেনেলত। নাপাহৰিব ভিডিঅ'টি চাই কেনেকুৱা পালে, আৰু আপোনালোকৰ মৰম চেনেহ আশীৰ্বাদে আমাক অনাগত দিনত আৰু বেছি আগবাঢ়ি যাবলৈ প্ৰেৰণা যোগাব।